নমস্কাৰ বন্ধুসকল সকলোকে স্বাগতম জনাইছো আমাৰ অন্য এটি ভিডিও লৈ তো বন্ধুসকল আজিৰ বিজিটো ভিডিও হ'ব হেতু খুবেই আপোনালোকৰ কাৰণে প্ৰয়োজন হ'ব কাৰণ দুটা ৰিক্ৰুইটমেণ্টৰ বিষয়ে জনাম তো যদিহে তেতিয়ালৈকে এই দুটা ৰিক্ৰুইটমেণ্টত এপ্লাই কৰা নাই ভিডিওটো ভালদৰে চাই মেলি নিশ্চয়কৈ এপ্লাই কৰিব এইকেইটা পষ্টত তো বন্ধুসকল ভিডিওটো হেল্পফুল হ'ব সকলোকে চাব বুলি আশা কৰিলোঁ এইখিনিতে সকলোকে সৰু এটা ৰিকুৱেষ্ট চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ডেইলি জব সকলোকে আগতে পাই থাকিবৰ কাৰণে লগতে আপোনালোকে যদি কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে আসাম জিকেৰ আপোনালোকে এইখন ই বুক কিনি ল'ব পাৰে 29 টকা এটা পে' কৰিলে আপোনালোকে পি ডি এফ আকাৰত আপোনালোকে নিজৰ মোবাইলত ডাউনলোড কৰি ল'ব পাৰিব আসাম জিকেৰ এখন ই বুক হয় ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দি থোৱা থাকিব তো বন্ধুসকল যিটো প্ৰথমটো ৰিক্ৰুইটমেণ্ট আজিৰ ভিডিঅ'টোত আলোচনা কৰিম সেইটো হৈছে আসাম ৰাইফলৰ পৰা আহিছে বহুতে তেওঁলোকে গম পাইছে হয়তো যিসকল বন্ধু বান্ধৱী তেওঁলোকে গম পোৱা নাই আৰু এপ্লাই কৰা নাই তেখেতলোকে চাই লওক ভালদৰে তো আসাম ৰাইফলৰ পৰা বন্ধুসকল 1380টা টেকনিকেল আৰু ট্ৰেডছমেনৰ কাৰণে ভেকেঞ্চিজ মুকলি হৈছে এতিয়া লাষ্ট ডেট হৈছে এপ্লাই কৰা 20 জুলাই 2022 চনটো সময় আছে আপোনালোকৰ হাতত তো ইয়াতে মই বন্ধুসকল ইতিমধ্যে পষ্টৰ নাম উল্লেখ কৰিছোঁৱেই টেকনিকেল এণ্ড ট্ৰেডছমেন গ্ৰুপ বি আৰু গ্ৰুপ চিৰ পষ্ট হৈ 1380টা সৰ্বমুঠ পষ্ট ইয়াতে মুকলি হৈছে তো ইয়াতে বন্ধুসকল এডুকেশ্যন যদি আপোনালোকক ক'বলৈ যাওঁ মিনিমাম তেনেহ'লে এইসমূহ পষ্টত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ যদি কৰি থৈছে তেনেহ'লে এপ্লাই কৰিব পাৰিব আৰু বন্ধুসকল এইকেইটা পষ্টত আপোনালোকে আবেদন মাচুল দিব লাগিব অনলাইন যোগে এপ্লাই কৰিব লাগিব যিকেইটা গ্ৰুপ বিৰ পষ্ট হয় তাতে আপোনালোকে 200 টকা আবেদন মাচুল দিব লাগিব আৰু গ্ৰুপ চিৰ পষ্টসমূহত আপোনালোকে 100 টকাৰ আবেদন মাচুল দিব লাগিব অনলাইন যোগে আপোনালোকে পে' কৰিব লাগিব তো বন্ধুসকল এইকেইটা পষ্টত এপ্লাই কৰিবৰ কাৰণে ইতিমধ্যে উল্লেখ কৰিছোঁ অনলাইন যোগে এপ্লাই কৰিব লাগিব ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত আসাম ৰাইফল ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব তাতে ক্লিক কৰি মেলি এই পষ্টটোৰ বিষয়ে ডিটেইলছ জানিব পাৰিব যদিহে ইচ্ছা কৰে এইটো পষ্টত আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব পাৰিব তো বন্ধুসকল আজিৰ দিনটো যিটো 2 নম্বৰটো ৰিক্ৰুইটমেণ্ট সেইটো হৈছে IDBI বেংকৰ ফালৰ পৰা আহিছে এক্সিকিউটিভৰ পষ্ট মুকলি হৈছে ইয়াতে 1044টা সৰ্বমুঠ পষ্ট মুকলি হৈছে তো ইয়াতে বন্ধুসকল লাষ্ট ডেট হৈছে 17 জুন 2022 চন তো এতিয়া এই পষ্টটোতো সময় আছে আপোনালোকৰ তো যদিহে ইণ্টাৰেষ্টেড ৰাখে তেনেহ'লে নিশ্চয়কৈ এপ্লাই কৰিব ইয়াতে বন্ধুসকল ইতিমধ্যে পষ্টৰ নাম উল্লেখ কৰিছোঁ এক্সিকিউটিভৰ কাৰণে পষ্ট মুকলি হৈছে 1044টা সৰ্বমুঠ পষ্ট ইয়াতে মুকলি হৈছে তো ইয়াতে বন্ধুসকল আপোনালোকে 29,000 টকাৰ পৰা চেলাৰি ষ্টাৰ্ট হ'ব আৰু ইয়াতে বন্ধুসকল আপোনালোকে বয়সৰ সীমা যদি ক'বলৈ যাওঁ 2 এপ্ৰিল 1997ৰ পৰা আপোনালোকে 2002 চনৰ 1 এপ্ৰিলৰ ভিতৰত জন্মগ্ৰহণ কৰা হ'লেহে এপ্লাই কৰিব পাৰিব লগতে গভৰ্ণমেণ্ট ৰুল অনুসৰি আপোনালোকে এজ ৰিলেক্সেশ্যন পাই যাব আৰু ইয়াতে বন্ধুসকল এডুকেশ্যন যদি কোৱালিফিকেশ্যন ক'বলৈ যাওঁ তেনেহ'লে আপোনালোকে যিকোনো ডিচিপ্লিনৰ পৰা গ্ৰেজুৱেশ্যন ডিগ্ৰী কমপ্লিট কৰা হ'লেহে এপ্লাই কৰিব পাৰিব আৰু বন্ধুসকল আপোনালোকে ইয়াতে আবেদন মাচুল মিনিমাম 200 টকাৰ দিব লাগিব অনলাইন যোগে এপ্লাই কৰিব লাগিব এইটো পষ্টত তো এইটো পষ্টত যদি আপোনালোকে এলিজিবল হয় যদিহে এপ্লাই কৰিম বুলি ভাবিছে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত IDBI বেংক ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব তাতে ক্লিক কৰিলে এই পষ্টৰ বিষয়ে ডিটেইলছ জানিব পাৰিব যদিহে ইচ্ছা কৰে ইয়াতে এপ্লাই কৰিব পাৰিব তো বন্ধুসকল ভিডিঅ'টোৰ এইখিনিতে মই আপোনালোক এগৰাকী ব্যক্তিৰ সৈতে চিনাকি কৰিব বিচাৰিছোঁ আপোনালোকে স্ক্ৰীণত যিগৰাকী ব্যক্তি দেখিছে তেখেতৰ নাম হৈছে নিশা গুপ্তা এখেতৰ বন্ধুসকল এটা ইণ্টাৰেষ্টিং ষ্টৰী আছে এখেতে বন্ধুসকল প্ৰথমতে এটা প্ৰাইভেট কোম্পানীত চাকৰি কৰিছিল তাৰপিছত যেতিয়া এখেতৰ বিয়া হ'ল তাৰপিছত এখেতে মাতৃ হ'ল তাৰপিছত বন্ধুসকল এখেতে 10 বছৰ এটা গেপ ল'লে পিছত ল'ৰা এখেতৰ ডাঙৰ হোৱাৰ পিছত এখেতে আকৌ পুনৰ সিদ্ধান্ত ল'লে যে মই আকৌ পুনৰ চাকৰি কৰিম প্ৰাইভেট কোম্পানীত এখেতে ইণ্টাৰভিউ কাৰণে গ'ল কিন্তু এখেতৰ 10 বছৰ যিটো গেপ পৰি গ'ল তাৰ কাৰণে এখেতে ক'তো চাকৰি পোৱাৰ সুযোগ নাপালে কিন্তু এখেতে বন্ধুসকল ক'ৰবাত ৰিলেভেলৰ বিষয়ে শুনিলে ৰিলেভেল বা আনএকাডেমি নামৰ যিটো প্লেটফৰ্ম আছে তাতে এখেতে গৈ মেলি যিটো ৰিলেভেলৰ ফ্ৰী টেষ্ট হয় সেই টেষ্টটো দিলে তাতে এখেতে কোৱালিফাই হোৱাৰ পিছত এতিয়া বৰ্তমান এখেতে ডায়মণ্ড চন কল নামৰ যিটো এটা কোম্পানী আছে তাতে বন্ধুসকল যথেষ্ট এটা ভাল চেলেৰি পোৱাৰ চাকৰি পোৱাৰ সুযোগ পালে তো বন্ধুসকল আপোনালোকেও এখেতৰ দৰে ৰিলেভেলৰ টেষ্টটো দিব পাৰে ৰিলেভেলৰ টেষ্টটো একেবাৰে ফ্ৰী হয় ক'তো কোৱালিফিকেশ্যন নিবিচাৰে ৰিলেভেলৰ সৈতে বন্ধুসকল বহুতো কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে তাতে যদি আপোনালোকে ৰিলেভেলৰ টেষ্টটোত কোৱালিফাই হয় তেনেহ'লে বন্ধুসকল ৰিলেভেলৰ সৈতে যিমানবিলাক কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈছে তাৰ ভিতৰত কোনোবা এটা নহয় কোনোবা এটাত আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে নিশা গুপ্তাৰ জৰে তো অলৰেডি বহুতে ইয়াৰ জৰিয়তে চাকৰি পোৱাৰ সুযোগ পাইছে নিজৰ ঘৰৰ পৰাই আপোনালোকে টেষ্টটো দিব পাৰিব অনলাইন যোগে তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক আছে আজি ৰেজিষ্টাৰ কৰক তো বন্ধুসকল বস আজি ভিডিঅ'টো ইমানেই আছিল আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে যদিহে ভাল পালে নিশ্চয়কৈ এটা লাইক কৰিব আপোনাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব লগ পাম আকৌ নতুন ভিডিঅ' সৈতে দিলে বাই বাই